দুলিয়াজানত কাঁড় প্ৰতিলিপি দা কৰি ৰাজপথত বীৰ লাচিত সেনাৰ প্ৰতিবাদ। এইবাৰ দুলিয়াজানৰ 16 নং তিনিআলিত জাতিধ্বংসী নাগৰিকত্ব সংশোধনী আইন চমুকৈ কাঁড়ৰ বিৰুদ্ধে উত্তাল প্ৰতিবাদ সাব্যস্ত। সংগঠনটোৱে কাঁড় প্ৰতিলিপি দা কৰাৰ লগতে কলা পতাকা প্ৰদৰ্শন কৰি চৰকাৰ বিৰোধী বিভিন্ন প্ৰতিবাদী শ্লোগান দি প্ৰতিবাদ সাব্যস্ত কৰাও পৰিলক্ষিত হয়। কাঁড় বাতিল নকৰালৈকে ধাৰাবাহিকভাৱে আন্দোলন চলাই যোৱাৰো হুংকাৰ দিয়ে সংগঠনটোৰ নেতাকৰ্মীয়ে। ডিগবৰ পৰা বিনন্দ কোঁৱৰৰ ৰিপৰ্ট, অল আছাম নিউজ 30। আজি দেখা পাইছে যে কাঁড় নামৰ এখন কলা আইন আনি অসমৰ ওপৰত জাপি দিব লৈছে, জোৰ জবৰদস্তি জাপি দিব লৈছে। কেন্দ্ৰীয় চৰকাৰ আৰু শাসনাধিষ্ঠ ৰাজ্য চৰকাৰেও এই পোষকতা কৰি এই কাঁড় আইন আমাৰ অসমীয়া মানুহৰ ওপৰত জাপি দি অবৈধ বাংলাদেশীক অসমক চৰণীয় পথাৰ কৰিবৰ কাৰণে এটা সুযোগ প্ৰদান কৰিছে। ইয়াৰ প্ৰতিবাদ হ'ব বীৰ লাচিত অসমে ইয়াৰ সদায় ইয়াৰ বিৰুদ্ধে প্ৰতিবাদ কৰি আহিছে, কৰি যাব। যোৱা দুই তিনিদিনৰ আগত আমি শিৱসাগৰত কেন্দ্ৰীয়ভাৱে প্ৰতিবাদ কৰিছিলোঁ। বৰ্তমান জিলাভিত্তিক হিচাপে, আঞ্চলিক ভিত্তিক হিচাপে ধেমাজি, শিৱসাগৰ, দুলিয়াজান, ডিব্ৰুগড়, তিনিচুকীয়া সকলোতে প্ৰতিবাদৰ এই ঢৌ আৰম্ভ হৈছে আৰু আমি ইয়াৰ দ্বাৰাই শাসনাধিষ্ঠ কেন্দ্ৰীয় চৰকাৰ তথা ৰাজ্য চৰকাৰসকলক সকীয়াই দিব বিচাৰিছোঁ। কেইমুঠিমান বিনামূলীয়া চাউল, অৰুণোদয়, লাখ প্ৰতিবাদৰ, হাজাৰ প্ৰতিবাদৰ নামৰ কেইখনিমান আঁচনি দি অসমীয়া মানুহক আবুৱা ভৰি ঠগিম বুলি আপোনালোকে নাভাবিব। বীৰ লাচিত অসম যেতিয়ালৈকে আছে, অসমীয়া মানুহৰ খিলঞ্জীয়া মানুহৰ পক্ষত আছে আৰু আমি এই প্ৰতিবাদ সদায় সাব্যস্ত কৰি যাম। আজি দুলিয়াজানত, কাইলৈ ডিব্ৰুগড়ত, পৰহিলৈ তিনিচুকীয়াত, তাৰপিছত গুৱাহাটীত, সমগ্ৰ অসমতে তীব্ৰ প্ৰতিবাদ গঢ়ি উঠিব। জয়!